পেঞ্চনৰ টকাৰে সংসাৰ নচলে। এনপিএছে জুৰুলা কৰিছে বহু পৰিয়ালক। অৱসৰপ্ৰাপ্ত শিক্ষকসকল গৈ টেম্পো চালক। মোৰ সৈতে আছে এগৰাকী টেম্পো চালক, কিন্তু তেওঁ এগৰাকী সাধাৰণ টেম্পো চালক নহয়। তেওঁ হৈছে এগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষক, নাম সৈয়দ আলী। 2013 চনত তেওঁ চাকৰি নিয়মীয়াকৰণ হৈছিলে আৰু তেওঁ অৱসৰ গ্ৰহণ কৰাৰ পিছত মাত্ৰ 1300 টকা পেঞ্চনেৰে ঘৰ চলাব নোৱাৰি এইদৰে টেম্পো চলাই পৰিয়াল পোহপাল দিবলগীয়া হৈছে। আৰু NPSৰ অধীনত পেঞ্চন পাই এইসকল শিক্ষকে এৰিয়া অৱসৰৰ পিছত জীৱিকাৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে। নগাঁৱৰ পৰা জাজৰিলৈ টেম্পো চলাই এতিয়া পৰিয়াল পোহপাল দিবলগীয়া হৈছে সৈয়দ আলী নামৰ এইগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষকে। 2021 চনৰ 30 জুনত জাজৰিৰ গুলেস্তান মধ্য ইংৰাজী বিদ্যালয়ৰ পৰা অৱসৰ গ্ৰহণ কৰা সৈয়দ আলীয়ে NPSৰ অধীনত লাভ কৰে মাত্ৰ 1,379 টকা। পৰিয়াল চলোৱাটো বাদেই সেই ধনেৰে মাহেকীয়া তেল চাউল কিনিবলৈকে নোজোৰে। সেয়ে অৱসৰৰ পৰা পোৱা ধনৰ 1,20,000 টকাৰে এতিয়া দিনৰ দিনটো টেম্পো চলাই ধন উপাৰ্জন কৰিবলৈ বাধ্য হৈছে এইগৰাকী শিক্ষক। ওৰেটো জীৱন জ্ঞানৰ পোহৰ বিলোৱাৰ পিছত এতিয়া 62 বছৰ বয়সত এইদৰে টেম্পো চলোৱা সৈয়দ আলীৰ খুব NPSক লৈ। আমাৰ অসমত যিমানখিনি শিক্ষক আছে, মোৰ পৰ্যায়ৰ যিখিনি শিক্ষক আছে, সেইসকলক যদি তেনেকৈ এটা গ্ৰেচুইটি বা মানে লাজ দৰমহা যিটো তাৰ 50% আচলতে পেঞ্চন হ'ব লাগে। 50% নালাগে, 40% বা 45% বা 35% কিবা এটা দিলেও আমাৰ শিক্ষকসকল উপকৃত হয়। মোৰ অনুৰোধ সেইটোহে। উল্লেখযোগ্য, 1994 চনতে এই চাকৰিত যোগদান কৰা সৈয়দ আলীৰ স্কুলখন 2013 চনত প্ৰাকৃতিকীকৰণ হৈছিল। সেয়ে নতুন পেঞ্চন নীতিৰ অধীনত অৱসৰৰ পিছত মাত্ৰ 1,379 টকা পেঞ্চন লাভ কৰে সৈয়দ আলীয়ে। অৱসৰ গ্ৰহণৰ পিছত যিকেইটা টকা পালে সেই ধনেৰে পুত্ৰৰ পঢ়াৰ খৰচ আৰু পৰিয়াল চলোৱাটো কঠিন হৈ পৰিল। সেয়ে নিজৰ মেধাৱী পুত্ৰক পঢ়োৱাৰ লগতে পৰিয়াল চলোৱাৰ বাবে বৃদ্ধ বয়সত এইদৰে ৰ'দে বৰষুণে নিজৰ টেম্পোখন লৈ ঘৰৰ পৰা ওলাই আহে সৈয়দ আলী। এয়া মাথো এক উদাহৰণহে। সৈয়দ আলীৰ দৰে বহু শিক্ষকৰ চৰকাৰৰ পৰা নাই কোনো প্ৰত্যাশা, মাথো আছে NPSৰ প্ৰতি তীব্ৰ ক্ষোভ। নীলোৎপল বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পেঞ্চনৰ টকাৰে সংসাৰ নচলে। NPSে জুৰুলা কৰিছে বহু পৰিয়ালক। অৱসৰপ্ৰাপ্ত শিক্ষকসকল গৈ টেম্পো চালক। মোৰ সৈতে আছে এগৰাকী টেম্পো চালক, কিন্তু তেওঁ এগৰাকী সাধাৰণ টেম্পো চালক নহয়। তেওঁ হৈছে এগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষক, নাম সৈয়দ আলী। 2013 চনত তেওঁ চাকৰি নিয়মীয়াকৰণ হৈছিলে আৰু তেওঁ অৱসৰ গ্ৰহণ কৰাৰ পিছত মাত্ৰ 1300 টকা পেঞ্চনেৰে ঘৰ চলাব নোৱাৰি এইদৰে টেম্পো চলাই পৰিয়াল পোহপাল দিবলগীয়া হৈছে। আৰু NPSৰ অধীনত পেঞ্চন পাই এইসকল শিক্ষকে এৰিয়া অৱসৰৰ পিছত জীৱিকাৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে। নগাঁৱৰ পৰা জাজৰিলৈ টেম্পো চলাই এতিয়া পৰিয়াল পোহপাল দিবলগীয়া হৈছে সৈয়দ আলী নামৰ এইগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষকে। 2021 চনৰ 30 জুনত জাজৰিৰ গুলেস্তান মধ্য ইংৰাজী বিদ্যালয়ৰ পৰা অৱসৰ গ্ৰহণ কৰা সৈয়দ আলীয়ে NPSৰ অধীনত লাভ কৰে মাত্ৰ 1,379 টকা। পৰিয়াল চলোৱাটো বাদেই সেই ধনেৰে মাহেকীয়া তেল চাউল কিনিবলৈকে নোজোৰে। সেয়ে অৱসৰৰ পৰা পোৱা ধনৰ 1,20,000 টকাৰে এতিয়া দিনৰ দিনটো টেম্পো চলাই ধন উপাৰ্জন কৰিবলৈ বাধ্য হৈছে এইগৰাকী শিক্ষক। ওৰেটো জীৱন জ্ঞানৰ পোহৰ বিলোৱাৰ পিছত এতিয়া 62 বছৰ বয়সত এইদৰে টেম্পো চলোৱা সৈয়দ আলীৰ খুব NPSক লৈ। আমাৰ অসমত যিমানখিনি শিক্ষক আছে, মোৰ পৰ্যায়ৰ যিখিনি শিক্ষক আছে, সেইসকলক যদি তেনেকৈ এটা গ্ৰেচুইটি বা মানে লাজ দৰমহা যিটো তাৰ 50% আচলতে পেঞ্চন হ'ব লাগে। 50% নালাগে, 40% বা 45% বা 35% কিবা এটা দিলেও আমাৰ শিক্ষকসকল উপকৃত হয়। মোৰ অনুৰোধ সেইটোহে। উল্লেখযোগ্য, 1994 চনতে এই চাকৰিত যোগদান কৰা সৈয়দ আলীৰ স্কুলখন 2013 চনত প্ৰাকৃতিকীকৰণ হৈছিল। সেয়ে নতুন পেঞ্চন নীতিৰ অধীনত অৱসৰৰ পিছত মাত্ৰ 1,379 টকা পেঞ্চন লাভ কৰে সৈয়দ আলীয়ে।
অৱসৰ গ্ৰহণৰ পিছত যিকেইটা টকা পালে সেই ধনেৰে পুত্ৰৰ পঢ়াৰ খৰচ আৰু পৰিয়াল চলোৱাটো কঠিন হৈ পৰিল। সেয়ে নিজৰ মেধাৱী পুত্ৰক পঢ়োৱাৰ লগতে পৰিয়াল চলোৱাৰ বাবে বৃদ্ধ বয়সত এইদৰে ৰদে বৰষুণে নিজৰ টেম্পুখন লৈ ঘৰৰ পৰা ওলাই আহে সৈয়দ আলী। এয়া মাথো এক উদাহৰণহে। সৈয়দ আলীৰ দৰে বহু শিক্ষকৰ চৰকাৰৰ পৰা নাই কোনো প্ৰত্যাশা, মাথো আছে NPSৰ প্ৰতি তীব্ৰ ক্ষোভ। নীলোৎপল বৰাৰ ৰিপৰ্ট, News18 Assam North Eastত।